হেল্ল' ডেৰ ষ্টুডেণ্টছ ৱেলকাম ডমাইডিজডেল আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ ক্লাছ এইটৰ অসমীয়াৰ যিটো ছয় নম্বৰ লেচন পাঠ নম্বৰ ছয় প্ৰগতিৰ সোণালী বাট এই যি যিটো লেচন আছে তোমালোকৰ এই লেচনটো আজি পঢ়িম আৰু লগতে সুন্দৰকৈ আমি বুজি যাম মেইনলি হ'ল কি তোমালোকৰ কাৰোবাৰ যি পঢ়াত কিবা অসুবিধা হয় বা বুজাত কিবা অসুবিধা হৈছে আমি সুন্দৰকৈ পাঠটো পঢ়ি যাম আৰু তোমালোকে লগতে পঢ়িব পাৰিবা আৰু লগতে আমি সুন্দৰকৈ বুজি যাম তাৰ পৰা ভিতৰৰ পৰা পাঠৰ ভিতৰৰ পৰা কিছুমান যিকোনো প্ৰশ্ন আহিলে তোমালোকে বুজি পাবা আৰু ৰিডিংটো খুব ইম্পৰ্টেণ্ট হয় কোনোবা যদি পঢ়াত তোমালোকৰ অসুবিধা হৈছে ভালকৈ পাঠটো পঢ়ি চাই যাবা ভিডিঅ'টো তেতিয়াহ'লে তোমালোকে পঢ়াত মানে কোনো অসুবিধা নহ'ব লগতে বুজি পালে মানে তাৰ ভিতৰৰ পৰা যিকোনো প্ৰশ্ন আহে তোমালোকে তাৰ পৰা কৰিব পাৰিবা আৰু প্ৰশ্ন উত্তৰ ভিডিঅ'বিলাক দিয়া থাকিবই তোমালোকে তাৰ লিংক ইটিউবাৰ ডিছক্ৰিপশ্যন চেক কৰিব তাত গৈ তোমালোকৰ আন ভিডিঅ'বিলাক আন লেশ্যনবিলাকৰ ভিডিঅ' প্ৰশ্ন উত্তৰ ভিডিঅ'বিলাক পাবা ঠিক আছে বাৰু এতিয়া আমি আৰম্ভ কৰোঁ প্ৰগতিৰ সোণালী বাট এই যিটো পাঠটো লেচনটোৰ আগতে প্ৰথমতে তোমালোকে ইয়াত পেৰেগ্ৰাফ এটা দিছে কিনো লিখা আছে প্ৰথমতে পঢ়ি লওঁ তাৰপিছত আমি মূল পাঠটো পঢ়িম ঠিকে আছে দেশ এখনক সামগ্ৰিকভাৱে উন্নতিৰ পথলৈ আগবঢ়াই নিয়াত নাৰী আৰু পুৰুষৰ অৱদান কোনোৱে নুই কৰিব নোৱাৰে কৈছে যিহেতু স্বাৱলম্বনেই হৈছে প্ৰকৃত উন্নতিৰ মূল কথা সেয়েহে দেশক উন্নতিৰ পথত আগুৱাই নিবলৈ প্ৰতিগৰাকী নাৰী বা পুৰুষ সকলো দিশতে স্বাৱলম্বী হোৱাটো প্ৰয়োজন আজিৰ পৰিপ্ৰেক্ষিতত নাৰীয়ে কৰিব নোৱাৰা কাম নাই নাৰীৰ কৰ্মদক্ষতাৰ বিষয়ে ইংগিত দিবলৈ পাঠটোত প্ৰয়াস কৰা হৈছে কৈছে কি কৈছে আমি পাঠটোৰ মূলতে কি হৈছে প্ৰগতিৰ সোণালী বাট মানে প্ৰগতি মানে আগুৱাই যোৱা নহয় সোণালী বাট মানে আগুৱাই যাবলৈ সোণালী বাট সেইটো কৈছে কি হৈছে দেশ এখনক সামগ্ৰিকভাৱে দেশখন আমাৰ দেশ এখন আমাৰ ভাৰতবৰ্ষ সামগ্ৰিকভাৱে মানে গোটেই চব ফলৰ পৰা উন্নতি হ'বলৈ আমাৰ উন্নতি আগুৱাইনাতক আমি আমি নাৰী পুৰুষ আমি মহিলা পুৰুষ সকলোৱে একেলগে কাম কৰিলেহে দেশখনৰ সকলোৱে আগবাঢ়ি যাব পাৰিব ন সেইটো কথাই কৈছে পুৰুষ আৰু নাৰী দুয়োটাই সাৱধান আমি দু দুয়োজনেই অৱদান থাকে অকল পুৰুষেই যে কাম কৰা এটা সময়ত হয়তো তেনেকুৱা অৱস্থা হৈছিল আমাৰ পৰিৱেশত বিশেষকৈ কিছুমান কিছু কাম পুৰুষৰ বাবে নাৰী বা সেনেকুৱা এক মানে শিক্ষাৰ ক্ষেত্ৰতে হওক তেনেকুৱা কিছুমান সময় আছিল কিন্তু বৰ্তমান সময়ত আমি দেখিছোঁ যে কি সকলোৱে ধৰ্মভাৱে সকলো কাম পুৰুষ নাৰী সকলোৱে কৰিব পাৰে গতিকে সেই তাৰ ওপৰতে নাৰীসকলে আগুৱাই যোৱা স্বাৱলম্বী মানে কেনেকৈ হ'ব পাৰে নাৰীয়ে কেনেকৈ কাম কৰি কাম নাৰীৰ কামদক্ষতাৰ বিষয়ে এই পাঠত আমি এতিয়া পঢ়িবলৈ পাম বুলি কৈছে ঠিক আছে আমি পাঠটো পঢ়ি লওঁ তাৰপিছত আমি বুজিবলৈ চেষ্টা কৰিম আৰু তোমালোক ফটো দিছে কিছুমান কাম কৰা তাত দেখিছে হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন লোকে লোকাৰণ্য চাৰিওফালে দলডোপ হেণ্ডুলডোপ ল'ৰা ছোৱালী ডেকা ডেকেৰী বুঢ়া বুঢ়ীৰ এক অভূতপূৰ্ব সমাগম মহিলাসকলেই সংখ্যাগৰিষ্ঠ কাৰণ স্বাভাৱিক অঞ্চলটোৰ মহিলাসকলে আত্মসহায়ক গোটৰ প্ৰদৰ্শনী এখন পাতিছে গোটৰ সদস্যসকলৰ ব্যস্ততাৰ সীমা নাই নিজৰ উৎপাদিত সামগ্ৰীয়ে নিজ নিজ বিপণীসমূহ কেনেকৈ আকৰ্ষণীয় কৰি তুলিব তাৰেই চিন্তাত তেওঁলোক মগ্ন বিধে বিধে খাদ্য লাড়ু পিঠা আচাৰ পাপৰ কাহুদি খৰিচা খাৰলি আদিৰ উপৰি হাতে সজা বেগ পুতলা মমবাতি বাঁহ বেতৰ সামগ্ৰী নৃত্য ব্যৱহাৰ্য ভিন ভিন বস্তুৰে প্ৰদৰ্শনী ঢাহ খাই পৰিছে কি কৈছে হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন হাইস্কুল এখন হাইস্কুলত তাৰ খেলপথাৰখন ফিল্ডখন আছে তাতে লোকে লোকাৰণ্য মানে মানুহে পৰা ভিৰ হৈ আছে লোকে লোকাৰণ্য হৈ আছে আৰু চাৰিওফালে দলটোপ হেণ্ডুলডোপ কৰে চাৰিওফালৰ চাৰিওফালে ফিল্ডখনৰ চাৰিওফালে দলডোপ হেণ্ডুলটোপ মানে মানুহে যেতিয়া নেকি ভিৰ খাই থাকে গোটেই গুড় খাই থাকে মানুহবিলাক খুব বেছি পৰিমাণৰ মানুহ ভিৰ হয় তাক কি কয় দলটোপ হেণ্ডুলডোপ বুলি কয় ল'ৰা ছোৱালী ডেকা তাত কিমান ল'ৰা ছোৱালী আছে ডেকা ডেক্ৰী আছে বুঢ়া বুঢ়ী আৰু অভূতপ্ৰভু মানে সকলোৱে তাত সমাগম হৈছে বা লগ খাইছে আৰু মহিলাসকলেও সংখ্যাগৰিষ্ঠ মহিলাৰ সংখ্যাগৰিষ্ঠ সংখ্যাগৰিষ্ঠ মানে বেছিকৈ আছেগৈ গৈছে মহিলা মহিলা মানুহ তাত বেছিকৈ আছে কাৰণ স্বাভাৱিক কাৰণ স্বাভাৱিক কি কাৰণে হৈছে মহ অঞ্চলটোৰ মহিলাসকল যিবিলাক অঞ্চলটোৰ মহিলা তেওঁলোকে আত্মহায় গোটৰ পৰশি নো এখন পাতিছে গৈছে আত্মসহায় গোট থাকে নহয় তোমালোকে দেখিছা সকলোৱে মহিলাসকলে আত্মসহায়ক গোটৰ সৈতে বিভিন্ন কাম কৰে গতিকে সেই আম্মসহায়ক গোটবিলাকে এখন প্ৰদৰ্শনী পাতিছে গৈছে অঞ্চল ফিল্ডখনত গোটৰ সদস্যসকলৰ ব্যস্ততাৰ সীমা নাই সকলোৱে ব্যস্ত হৈছে কামত নিজৰ উৎপাদিত সামগ্ৰীৰ নিজ নিজ বিপণীসমূহ কেনেকৈ আকৰ্ষণীয় তুলিব পাৰি তাই চিন্তাত্মক নগছে তেওঁলোকৰ যিবিলাক নিজ নিজ বিপণী বিপণী মানে দোকানসমূহত কেনে প্ৰদৰ্শনী পাতিছে নহয় গতিকে তাত গোটেই দোকানসমূহত তেওঁ আকৰ্ষণীয় তুলিব তেওঁ তাৰ চিন্তা কৰিছে গৈছে বিধে বিধে তাত কি কি আছে বিধে বিধে খাদ্য আছে লাড়ু পিঠা আচাৰ পাপৰ কাহুদি খৰিচা খৰালি এইবিলাক আৰু হাতে সজা বেগ পুতলা ম'হ আদি বিভিন্ন ধৰণৰ বিভিন্ন খাদ্য তাত প্ৰদৰ্শনী বা তাত মেলা পাতিছে মানে তোমালোক এতিয়া প্ৰশ্ন এটাও আহিব পাৰি কিহৰ কাৰণে তোমালোকৰ প্ৰশ্ন আছেই তাত কিহৰ কাৰণে লোকেল লুকাৰণ্য মানুহ সমাগম হৈছিলে কিহৰ কাৰণে কাৰণ তেওঁ কি কৰিছিলে অঞ্চলটোৰ মহিলাসকলে আত্মসায়কোটৰ প্ৰদৰ্শনী পাতিছিলে সেইকাৰণে তাত লোকে লোকায়ণ্য বা মানুহ তাত ভিৰ খাইছিলে আৰু তাত তোমালোক প্ৰশ্ন এটা আহিব পাৰে কি তাত তাত মানে মেলাখনত কি কি বস্তু তাত প্ৰদৰ্শনী হৈছিলে কি কি তাত দেখুৱাইছিলে লাড়ু পিঠা আচাৰ পাপৰ এনেকৈ তোমালোকে আমি যদি লেচনটো পঢ়ি যাওঁ তেতিয়াহ'লে তাৰ ভিতৰৰ পৰা যিকোনো প্ৰশ্ন আহিলে আৰু আজিকালি প্ৰশ্নবিলাক তোমালোকে চাবা তোমালোকে যিমানে ওপৰৰ কাছ ক্লাছলৈ গৈ থাকিবা তোমালোকে কিতাপৰ মাজৰ পৰাই অনুশীলনটো প্ৰশ্ন প্ৰশ্ন আহিব আমি বুজি পাবলৈ অনুশীলনী কৰা হয় তাৰ ভিতৰত মেইনলি তোমালোকৰ কিতাপৰ মাজৰ পৰা ভিন্ন এক নম্বৰ দুই নম্বৰ প্ৰশ্ন আহে গতিকে তোমালোকে লেচনবিলাক পঢ়াত খুব গুৰুত্ব দিবা আৰু তোমালোকে লেচনবিলাক ভালকৈ যদি পঢ়ি যোৱা আৰু বৈ যায় তেনেহ'লে যিকোনো প্ৰশ্ন আহে তাৰপৰা তোমালোকে উত্তৰ কৰিব পাৰিবা সেই ক্ষেত্ৰত মানে ইংৰাজীয়ে হওক বা অসমীয়াই হওক যিকোনো ছাবজেক্টৰ ক্ষেত্ৰত তোমালোকে লেচন পঢ়াটো খুব গুৰুত্ব দিবা ঠিক আছে তো নেক্সট ব্ৰেগআফ আছে কি তোমালোকৰ এখন বিপণীত কেইগৰাকীমান মহিলাই এৰী সূতা কাটিছে এচুকত মানুহৰ ভিৰ তাত এৰী পলু পোহাৰ পদ্ধতি প্ৰদৰ্শন কৰা হৈছে লগে লগে এগৰাকী মহিলাই সেই সম্পৰ্কে ব্যাখ্যাও কৰিছে গৈছে কাষতে তাঁতশালত আন এগৰাকী এৰী চাদৰত বাৰে বৰণীয়া সূতাৰে বুটা বাজিছে বাজিছে কাম কৰি থকা মহিলাসকলৰ দেহত যেন অফুৰন্ত শক্তি উৎফুল্লিত মুখবোৰ আত্মবিশ্বাসৰ ভাৱ কি কৈছে এখন বিপণীত বা এখন দোকানত কি হৈছে একেকেইগৰাকীজন মহিলাই কি কৈছে এৰী সূতা তোমালোকে পলু দেখিছা এৰী সূতা তাত কেনেকুৱা এটা তোমালোকে হয়তো কিছুমানে দেখিছা কিছুমানে দেখান তাত কি কয় সেই যিহেতু এৰো পলু থাকে তাৰ পৰা কি হয় সূতা উলিয়াই এৰী সূতা ওলাইছে আৰু এচুকত মানুহৰ ভিৰ হৈ আছে কি কাৰণে ভিৰ হৈছে কৈছে এচুকন মানুহৰ কি কাৰণে ভিৰ হৈছে তোমালোকে এনেও প্ৰশ্ন আহিব পাৰে তাত কি হৈছিলে এৰী পলু পোহাৰ পদ্ধতি প্ৰদৰ্শন কৰা হৈছে মানে এৰী পলু কেনেকৈ পঢ়িব পাৰি পুহিব পাৰি মানে তাত সেনেকৈ দেখুওৱা হৈছে কৈছে লগে লগে এগৰাকী মহিলাই সেই সম্পৰ্কে ব্যাখ্যাও কৰি গৈছে আৰু কেনেকৈ পঢ়িব পাৰি সেই বিষয়ে এগৰাকী মহিলাই কৈও গৈছে কৈছে কাষতে তাঁতশালত এগৰাকী আন এটা এৰী এৰী চাদত বাৰে বৰণীয়া সূতাৰে বুটা বাজিছে তাত মানে এৰী এৰী সূতাৰ দ্বাৰা তাত কাপোৰ বৈছে তাত বুটা বাজিছে কাম কৰি থকা মহিলাসৰ দেশত যেন অফুৰন্ত শক্তি উৎফুল্লিত মগুৱাত আত্মবিশ্বাসৰ ভাৱ কাৰণ যেতিয়া মানুহে কিবা এটা কৰে তেতিয়াহ'লে মনবিলাক ভাল লাগে হয়নে আৰু তেতিয়াহ'লে আত্মবিশ্বাস হয় কিবা এটা কৰি নিজে কৰি গ'লে মানে কৰিব পাৰিলে মানে মানুহৰ আত্মবিশ্বাস বাঢ়ে মনবিলাক ভাল লাগে গতিকে সেই মহিলাবিলাকৰ মুখতো আত্মবিশ্বাস আৰু উৎফুল্লিত হোৱা দেখা গৈছে গৈছে তাৰপিছতে আহিলে অঞ্চলটোৰ মহিলাসকলে কম দিনৰ ভিতৰতে একো একোটা সৰু গোটত ভাগ হৈ ভালেমান ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছে সেইবোৰে আত্মসহায়ক গোট স্থানীয় সহজলভ্য সম্পদবিলাকক লৈ এই গোটেইবোৰে অতি সহজ সৰল পদ্ধতিৰে নানা আকৰ্ষণীয় সামগ্ৰী উৎপাদন কৰে আৰু সুলভ মূল্যৰ বিনিময়ত গ্ৰাহকৰ চাহিদা পূৰণ কৰে পূৰ কৰে এনেকৈয়ে দুখীয়া পৰিয়ালৰ কিছু মহিলা আৰ্থিক দিশত টনকিয়াল হৈ স্বাৱলম্বী হোৱাৰ পথত আগবাঢ়িছে কি কৈছে অঞ্চলটোকে মহিলাসকলে কম দিনৰ ভিতৰতে খুব কম দিনৰ ভিতৰতে সৰু সৰু গোটত ভাগ হৈ কি ভালেমান ক্ষুদ্ৰ উদ্যোগ ক্ষুদ্ৰ উদ্যোগ মানে কিছুমানজনী ক্ষুদ্ৰ উদ্যোগ থাকে যিবিলাক একেলগ হৈ কিছুমানে তাত কৰ্ম বস্তু উৎপাদন কৰে সেইবিলাক ক্ষুদ্ৰ উদ্যোগ ক্ষুদ্ৰ উদ্যোগ তাত ধৰি লওক কোনোবা বাঁহপেটৰ কাম কৰিব পাৰে বা তাত হাতে বোৱা কাপোৰ উৎপাদন কৰিব পাৰে এৰি পলু বহিব পাৰে সৰু ভাগ ভাগ হৈ তেওঁলোকে মানে ক্ষুদ্ৰ ক্ষুদ্ৰ উদ্যোগ গঢ়ি দিছে আৰু সেইবোৰে হৈছে আত্মসায়ক গোট মানে দ লগ হৈ হৈ দল হৈ হৈ আত্মসহায়ক গোট খুলি দিছে আৰু তাত ক্ষুদ্ৰ উদ্যোগ হৈ দিছে গৈছে আৰু স্থানীয় যিবিলাক সহজলভ্য স্থানীয় মানে সহজতে পোৱা যায় তেনেকুৱা সামগ্ৰী তেওঁলোকে বস্তু উৎপাদন কৰি তাৰ পৰা সেইবিলাক বিক্ৰী কৰি গোটেই সহজ পদ্ধতিৰে আকৰ্ষণীয় সামগ্ৰী উৎপাদন কৰে সুলভ মূল্যৰ মানে কম দামতে মানুহৰ চাহিদা পূৰণ কৰিছে এনেকৈ কিছুমান দুখীয়া পৰিয়ালে কিছু আৰ্থিক কিছু মহিলাকে আৰ্থিক দিশত টনকিয়াল তাৰ পৰা আৰ্থিক মানে টকা পইচা ঘটিবলৈ সুবিধা সক্ষম হৈছে আৰু স্বাৱলম্বী হোৱাত পথত আগবাঢ়িছে গৈছে দূৰ দূৰণিৰ পৰা আহি সমবেত হোৱা ক্ৰেতা আৰু দৰ্শকমণ্ডলী প্ৰ প্ৰদৰ্শনীৰ প্ৰশংসাত পঞ্চমক তেওঁলোকো মহিলাসকলৰ সমানে উৎসাহী চাকৰিত বিচাৰি হাবাথুৰি খোৱাসকলৰ মুখত আশাৰ ৰেঙনি নিবনুৱা জীৱন যাপন কৰা যুৱক যুৱতীসকলে যেন নতুন পথৰহে সন্ধান পাইছে কি কৈছে কিছুমান এটা দূৰ দূৰণিৰ পৰা মানুহ আহিছে মেলালৈ চা মেলা চাবলৈ তাত কিনিবলৈ আহিছে কিছুমান চাবলৈ আহিছে দৰ্শকমূলী আহিছে ক্ৰেতাবিলাক আহিছে তেওঁলোকে খুব তেওঁলোকক ভাল পাইছে আৰু প্ৰদৰ্শন পঞ্চম প্ৰানে প্ৰদৰ্শনী প্ৰশংসা কৰিছে ভাল হৈছে বুলি সকলোৱে কৈছে তেওঁলোকে মহিলাসকলৰ মানে যি উৎসাহী হৈছে আৰু তেওঁলোকৰ যি কিছুমান আজিৰ যুগত চাকৰি বাকৰি পাবলৈ টান গতিকে সেই চাকৰি বাকৰি হাঁহ পাথৰি খোৱা মানুহৰ মুখত এনেকুৱা নতুন এটা পথৰ সন্ধান দিছে যুৱক যুৱতীসকলে তেওঁলোকৰ নতুন পথৰ সন্ধান পাইছে নতুন কাম কৰাৰ উৎসাহ তাৰ পৰা পাবলৈ সক্ষম হৈছে গৈছে এনে উৎসাহৰ কাৰণো আছে বুৰঞ্জীৰ পাঠ মেলিলেই প্ৰাচীন ভাৰতীয় সমাজত নাৰীৰ ক্ষমতা আৰু শক্তিৰ বহুতো নিদৰ্শন পোৱা যায় শিক্ষা সাহিত্য ৰাজনীতি আদিৰ ক্ষেত্ৰত সীমিতভাৱে হ'লেও নাৰীয়ে যথাযোগ্য স্থান লাভ কৰি যথেষ্ট অৱদান আগবঢ়াইছিল গাৰ্গি মৈত্ৰীৰ নিচিনা প্ৰচুৰ জ্ঞানৰ অধিকাৰিনী মহিলাই ধৰ্ম আলোচনা সভা সমিতি আদি পুৰুষৰ সমানে অংশগ্ৰহণ কৰাৰ কথা ইতিহাসে ৰিঙিয়াই কয় কিন্তু এইবোৰ ভাৰতৰ নাৰী সমাজৰ সুদীৰ্ঘ ইতিহাসত এক জিলিঙনিহে মাথোন বিভিন্ন কাৰণত নাৰী সমাজলৈ দীৰ্ঘগতিত অমানিকাৰ অন্ধকাৰ নামি আহিল আৰু এটা সময়ত তেওঁলোকৰ কাম কাজ ঘৰ চাৰিবিৰৰ মাজত সীমাবদ্ধ হৈ পৰিল কি কৈছে এই যে উৎসাহ হৈছে মানুহবিলাক নাৰীসকল আগবাঢ়ি গৈছে তাৰ কাৰণো কাৰণো আছে কৈছে আমাৰ যি অতিথ্য আমাৰ যি ঐতিহাস বুৰঞ্জী পাতন নাৰী প্ৰাচীন ভাৰতীয় যিটো সভ্যতা আৰু সংস্কৃতি তাত নাৰীৰ ক্ষমতা আৰু শক্তিৰ প্ৰদৰ্শন আমি দেখিবলৈ পাওঁ গৈছে শিক্ষাৰ ক্ষেত্ৰত বা সাহিত্যৰ ক্ষেত্ৰত ৰাজনীতি আদি ক্ষেত্ৰত সীমিতভাৱেও কম সীমিত মানে কম হ'লেও নাৰীয়ে যথাস স্থান লাভ কৰাত যথেষ্ট আমি উদাহৰণ বা অৱদান তেওঁলোক উল্লেখযোগ্য অৱদান দেখিবলৈ পাওঁ গৈছে গাৰ্গী মৈত্ৰীৰ নিচিনা প্ৰচুৰ গানৰ অধিকাৰণী ধৰ্মশিলাই ধৰ্ম আলোচনা কৰিছিলে গাৰ্গী হয় কোন গাৰ্গী আছিলে ঐতিহাসিক প্ৰাচীন এগৰাকী দাৰ্শনিক আছিলে মানে সেই সময়ত ঋষি মুনিসকলে যেনেকৈ কি কৈছিলে ধৰ্মিছিলে ধৰ্ম প্ৰচাৰ কৰিছিলে জ্ঞান কৈষ্টিক নে কৈস্থিক তেনেকৈ গাৰ্গী গাৰ্গীৰ পিছতে মৈত্ৰী এইসকলেও সেনেকৈ দাৰ্শনিক সেই সময়ৰ অতীতৰ সেই অতীতৰ বহুত বছৰ পুৰণা বছৰ আগতেই তেওঁলোকে জ্ঞান লাভ কৰি মানুহক ধৰ্মৰ জ্ঞান দিছিল বিভিন্ন জ্ঞান দিছিল তেওঁলোকে গতিকে সেই দাৰ্শনিক তেতিয়াও আমি গাৰ্গী মৈত্ৰীৰ নিচিনা মানুহ সেই অতীতৰ পৰা আমি আমি গম পাওঁ গৈছে সেই ধৰ্ম আলোচনা কৰিছিলে পুৰুষৰ সমানেই অংশগ্ৰহণ কৰাৰ কথা এতিয়া কিন্তু তাৰপিছতে কি হৈছে ভাৰতীয় যিবিলাক বিভিন্ন নিয়ম নীতিৰ ক্ষেত্ৰতে হওক আমি দেখিবলৈ যাওঁ আমি তাৰ আমাৰ কিছু আগৰ ইতিহাস যে চাওঁ যে নাৰীসকল বহু পৰিমাণে কি হৈ আছিলে শোষিত হৈ আছিলে বা অৰ্ধ কি বুলি ক'ব লাগিব অন্ধবিশ্বাসৰ বতে হওক বা বিভিন্ন ক্ষেত্ৰতে হওক নাৰীসকল বহু ক্ষেত্ৰত শোষিত হৈ আছিলে শিক্ষা লাভ কৰাৰ ক্ষেত্ৰত বঞ্চিত হৈছিল গতিকে বৰ্তমান সময়ত কিন্তু এনেকুৱা অৱস্থানে বৰ্তমান সময়ত কি নাৰী পুৰুষ সমানেই সকলোৱে আগবাঢ়িব পাৰিছে গতিকে সেই ক্ষেত্ৰত আমি অতীতৰ পৰাও আমি কি অনুপ্ৰেৰণা ল'ব পাৰোঁ সেইটো কথা কৈছে আৰু তাৰপিছত কি এটা সময়ত কি হৈছিলে কৈছে ঘৰৰ চাৰি বিৰামত সীমাবদ্ধ হৈ পৰিছিল কিন্তু বৰ্তমান সময়ত সেইবিলাক ভাঙি কি হৈছে শিক্ষাসকলে সমানে শিক্ষা লাভ কৰিব পাৰিছে বিভিন্ন কামত আগবাঢ়িব পাৰিছে হয়নে আমি সকলোৱে দেখিছোৱেই তাৰপিছত আহিলে মহাত্মা গান্ধীয়ে প্ৰাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ কথা চিন্তা কৰিছিল খাদী উদ্যোগে আছিল এই ক্ষেত্ৰত গান্ধীজীৰ প্ৰথম পদক্ষেপ তেওঁ গংগাবে মজুমদাৰ নামৰ এগৰাকী বিধৱা মহিলাৰ দ্বাৰা গুজৰাটৰ সবৰমতী আশ্ৰমত খাদী কাপোৰ উৎপাদনৰ পাতনি মেলিছিল অসমীয়া মহিলাসকল এই দিশত যথেষ্ট আগৰণুৱা মহাত্মা গান্ধীয়ে আমাৰ এবাৰ চলে এবাৰ অসমলৈ আহোঁতে অসমীয়া শিপিনীয়ে বোৱা কাপোৰ দেখি স্তম্ভিত হৈ মন্তব্য কৰিছিল অসমীয়া শিপিনীয়ে কাপোৰত সপোন ৰচিব পাৰে কি কৈছে মহাত্মা গান্ধীয়েও আমাৰ ভাৰতৰ যেতিয়া পাক মানে স্বাধীনতা হোৱাৰ আগতে নাৰীক অৰ্থনীতি অৰ্থনীতি আমাৰ নাৰীসকলৰ অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'বলৈ মানে আৰ্থিক দিশত স্বাৱলম্বী হ'ব নিজ কি হ'বলৈ স্বাৱলম্বী হ'বলৈ আত্ম আত্ম কি বুলি ক'ব লাগিব আত্মনিৰ্ভৰশীল হ'বলৈ কৰা চিন্তা কৰা গৈছিল খাদ্য উদ্যোগেই আছিলে ক্ষেত্ৰত গান্ধীজী প্ৰথম প্ৰথম খাদ্য উদ্যোগ মানে হ'ল যিটো আমাৰ স্থানীয় যিবিলাক কাপোৰ কাপোৰ বৈ মেলি আমাৰ যিহেতুকে সেই সময়ত কি হৈছিলে বিদেশৰ পৰা ইংলেণ্ডৰ পৰা বা বিদেশৰ পৰা কাপোৰৰ আমদানি খুব পৰিমাণে হৈছিল মানুহবিলাকে বিদেশৰ কাপোৰ পিন্ধিছিল গতিকে সেই যি খাদী উদ্যোগ আন্দোলনৰ দ্বাৰা কি হৈছিলে আমাৰ স্থানীয়ভাৱেই সূতা কাটি কাপোৰ বৈ পিন্ধিবলৈ গান্ধীজীয়ে উৎসাহিত কৰিছিল আৰু নাৰীসকলক এইফালে আগবাঢ়ি যাবলৈ তেওঁলোকে সেই অৰ্থনৈতিক যাতে কাপোৰ বৈ মেলি নিজৰ নিজৰ নিজে মানে আমাৰ নিজৰ যিখিনি প্ৰয়োজনীয় সেইবিলাক উৎপাদন কৰি পিন্ধিবলৈ উৎসাহী কৰিছিলে এই গংগাবেন মজুমদাৰ নামৰ এগৰাকী বিৰুৱা মহিলাই গুজৰাটৰ সবৰপণ খাদী উৎপাদনৰ পাতনি মেলিছিল কৈছে তোমালোকৰ প্ৰশ্ন আহিব পাৰে যে কি খাদী উদ্ৰহে কোনে প্ৰথমে তোমালোকক পদক্ষেপ লৈছিলা খাদী খাদী কাপোৰ উৎপাদনৰ পাতি মেলিছিল কোনে তেতিয়াহ'লে কোনো হ'ব গংগাবেন মজুমদাৰ আৰু কি কৈছে মহান আমাৰ অসমীয়া মহিলা কি বুলি কয় শিপিনীসকল মানে মহিলাসকল যি তাঁত বৈ সেইবিলাক আগৰণা আমি দেখিলোঁ এতিয়া আগৰ পৰাই মহাত্মা গান্ধী এবাৰ অসমলৈ যেতিয়া আহিছিল তেতিয়া কি কৈছে কৈছে অসমীয়া মানুহে শিপিনীবিলাকে যেতিয়া কাপোৰ স্তম্ভিত হৈ গৈছিল কি কাৰণে স্তম্ভিত আমি দেখিছোঁ আমাৰ অসমত যিসমূহ অসমৰ অসমীয়া যিবিলাক শিপিনীসকলে গোৱা চাদৰ মেখেলাটো তাত কি হয় ইমান সুন্দৰ সুন্দৰকৈ ফুল বাচিব জানে ন আমি ইমান ধুনীয়া ধুনীয়া ফুল হাতে ধুনীয়া ধুনীয়াকৈ ফুল বাচে ধুনীয়া ধুনীয়া একদম সুন্দৰ সুন্দৰকৈ কাপোৰ ৰুব চাদৰ মেখেলা বজাই গতিকে সেইবিলাক দেখি মেলি মহাত্মা গান্ধী স্তম্ভিত হৈ গৈছিল আচৰিত হৈছিল আৰু দেখি গৈছিল যে কি অসমীয়া শিপিনীসকলে কাপোৰত মানে সপোন ৰচিব পাৰে বিভিন্ন ধৰণৰ কিমান সুন্দৰ সুন্দৰ ফুলৰ মাছিব পাৰে বিভিন্ন ধৰণৰ কাপোৰ ব'ব পাৰে গতিকে সিহঁতক শিপিনীয়ে কি কৈছে কৈছে সপোন ৰচিব পাৰিছিল বুলি কৈছে গৈছে বৰ্তমান বয়নশিল্পই কুটীৰ শিল্প হিচাপে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত এক উল্লেখযোগ্য স্থান দখল কৰি আছে মানে বৰ্তমান বয়ন শিল্পই যিটো কাপোৰ বা শিল্পই আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ গোটেই আমাৰ উত্তৰ পূব গোটেইখন ৰাজ্যতেই সকলোৱে নিজৰ নিজৰ বৈশিষ্ট্যৰে মানে জিলিকি থকা কাপোৰ মিচিংসকলৰ তেনেকুৱা কাপোৰ বা সকলো ক্ষেত্ৰত তেনেকৈ সকলোৱে নিজৰ নিজৰ বৈশিষ্ট্যৰে কাপোৰ বৈ নিজে নিজে তাত সুন্দৰ সুন্দৰকৈ কাপোৰ ব'ব জানে আমাৰ আমাৰ মুগা হওক বা আন যি কাপোৰ সুন্দৰকৈ ব'ব পাৰে হয়নে তো নেক্সট আছে কৈছে পূৰ্বতে মহিলাসকলে কেৱল পৰিয়ালৰ চাহিদা পূৰাবলৈহে কাপোৰ বৈছিল এতিয়া এই শিল্পই সমবায় ভিত্তিক আন্তৰ্জাতিক বজাৰো দখল কৰিছে আধুনিক প্ৰযুক্তি কৌশল উন্নতমানৰ যন্ত্ৰ পাতিৰ ব্যৱহাৰে অতি কম সময়ৰ ভিতৰতে অধিক উৎপাদন সম্ভৱ কৰি তুলিছে আজিৰ মহিলাই মৰ্মে মৰ্মে উপলব্ধি কৰিছে যে কামৰ সৰু বৰ নাই কি কৈছে পূৰ্বতে মহিলাসকলে আগতে কি হৈছিলে মহিলাসকলে পৰিয়ালক কেৱল ঘৰত পিন্ধিবলৈহে মানে ঘৰত যিবিলাক প্ৰয়োজনীয় সিমানেই কাপোৰ বৈ মেলি বৈছিল বা সিমান উৎপাদন কৰিছিল কিন্তু বৰ্তমান কি হৈছে আন আমাৰ যি থলুৱা যিবিলাক কাপোৰ আছে সেইবিলাক আন্তৰ্জাতিক বজাৰ দখল কৰিছে যেনেকৈ পাট মুগা এই কাপোৰে গোটেই আন্তঃজাতিক বজাৰত বহুত চাহিদা আছে আমাৰ অসমৰ গতিকে সেই তেনেকৈ আজিকালি বা শিপিনীবিলাকে যিবিলাক কাপোৰ উৎপাদন কৰে নতুন নতুন প্ৰযুক্তিৰ ফলত নতুন নতুন কি প্ৰযুক্তিৰ ফল ব্যৱহাৰ কৰি কি কৈছে কাপোৰ সুন্দৰকৈ উন্নতমানৰ কাপোৰ বব উৎপাদন কৰিবলৈ সক্ষম হৈছে বা কম সময়তে উৎপাদন কৰিবলৈ হৈছে গতিকে এইবিলাকে গোটেই নিজৰ চাহিদা পূৰণ কৰাৰ উপৰিও নিজে কাপোৰ পিন্ধাৰ উপৰিও আনকো মানে কি বজাৰত মেলি দিব পৰা হৈছে সেইটো কথা কৈছে আৰু আজি মহিলাসকলে মৰ্মে মৰ্মে উপলব্ধি কৰিছে যে কি কৈছে কামৰ সৰু বৰ নাই কাম যিকোনো কামে কামেই হয়নে কাম কৰি যদি আমি তাৰপৰা স্বাৱলম্বী হ'ব পাৰোঁ তাৰ পৰা আমি আৰ্থিকভাৱে স্বচ্ছল হ'ব পাৰোঁ তেতিয়াহ'লে বহুত ডাঙৰ কথা গতিকে এই ক্ষেত্ৰত আমাৰ অসমৰ শিপিনীসকল সদায় আগৰণুৱা এই ক্ষেত্ৰত তোমালোকে যদি চোৱা বাংলাদেশৰ নাৰী পুৰুষ আমাৰ ডাঙৰ ওচৰত যদিও সেই সৰু দেশ হয় তাত বাংলাদেশতো কি হয় নাৰীসকলে বা পুৰুষসকলে সমানে সমানে কাম কৰি যিটো জনমৰি আই সেই ক্ষেত্ৰত বহুত আগবাঢ়ি গৈ আছে গতিকে নাৰী পুৰুষসকলে যদি আমি সকলোৱে সমানে আগবাঢ়ি যাব সকলো কামত তেতিয়াহ'লে আমাৰ দেশৰখনো উন্নতিৰ আগবাঢ়ি যাব সেইটো কথাই ক'ব বিচাৰিছোঁ তাৰপিছতে আহিলে সকলো কামৰ একো একোটা গঠনাত্মক দিশ থাকে জীৱন নিৰ্বাহৰ বাবে ধন ঘটিবলৈ যেনেকৈ যোগ্যতাৰ প্ৰয়োজন তেনেকৈ প্ৰণালীবদ্ধভাৱে ৰন্ধা বঢ়া ইত্যাদি কৰিবলৈও দক্ষতাৰ আৱশ্যক আজি একাংশ মহিলাই নিজকে বিভিন্ন ধৰণে অহতাসম্পন্ন কৰি তুলিবলৈ ঘৰৰ বাহিৰলৈ ওলাই আহিছে আন একাংশই আকৌ ঘৰখনৰ সকলো কাম নিজ হাতেকৈ ধন ৰাহি কৰিছে ইও এক প্ৰকাৰ স্বাৱলম্বনেই সৰুজী নাইডু এনি পেচান্দ কল্পনা চাওলা পুনীতা আৰোৰা কিৰণ বেদী মেধা পাতেকাৰ আদিৰ দৰে মহিলাই নিজ নিজ কৰ্মক্ষেত্ৰত দক্ষতাৰে কাম কৰি প্ৰগতি দেশৰ প্ৰগতিত বৰঙণি যোগাই আছে কি কৈছে সকলো কামৰে ঘটনাত্মক দিশ থাকে সকলো দিশ থাকে ন গতিকে জীৱন নিৰ্বাহৰ বাবে ধন ঘটিবলৈ যেনেকৈ যোগ্যতাৰ প্ৰয়োজন আমি যেতিয়া জীৱন নিৰ্বাহ আমি জীৱন নিৰ্বাহ কৰিবলৈতো ধন ঘট প্ৰয়োজন আজিকালিত টকা পইচা বা ধনৰ বহুত প্ৰয়োজন হয় আমি সকলো জানোৱেই গতিকে তেনেহ'লে প্ৰণালীবদ্ধভাৱে ৰন্ধা বঢ়া কৰিও কৰিবলৈ দক্ষতাৰ আৱশ্যকতা মানে প্ৰতিটো কামৰ ক্ষেত্ৰতেই আমাৰ দক্ষতা আমি জানিবলগীয়া হয় নহয় সেইটো কথা কৈছে যে কি একা সময়ত বিভিন্ন ধৰণৰ অহতাসম্পন্ন ঘৰ তুলিব মানে কিছুমানে সংখ্যক বিভিন্ন যুগত লিখা পঢ়াৰ জৰিয়তে কোনোবাই হয়তো কিবা কাম কৰি আছে কোনোবা ঘৰৰ ৰান্ধনি বাঢ়ি কৰিলেও সেইটোত আধুনিকভাৱে মানুহক নিজৰ কি কৈছে নিজে স্বাৱলম্বী হ'বলৈ চেষ্টা কৰিছে বা সুবিধা কৰিছে ৰাহি কৰিছে হয়তো বহুতে সেই ৰন্ধা বঢ়াৰ জৰিয়তে আচাৰ উৎপাদন গৈ সেইবিলাক ব্যৱসায় ভিত্তিটো আগবঢ়াই নিছে গতিকে সকলো ক্ষেত্ৰতেই আমাৰ মহিলাসকলে মানে কি কৈছে যদি আগবাঢ়ি যায় নিজৰ নিজকে দক্ষতাসম্পন্ন কৰি তোলে আচলতে প্ৰকৃতি তেতিয়া সকলোৱে আগবাঢ়ি যাব সেইটো কথা ইয়াত ক'বলৈ বিচাৰিছে এই প্ৰকাৰে স্বাৱলম্বন সৌৰজী নাইডুও হওক বা এনি বেচান্ত মহিলা ভাৰতীয় মহিলাসকলে যিবিলাক কাম কৰিছে কৈছে কল্পনা চাওলা পুইণ্টা ৰাৱা তোমালোকে নাম হৈছে কিৰণ বেদি মেধা পাতেকাৰ আদি নিজ নিজ কৰ্মক্ষেত্ৰত বিভিন্ন বিভিন্ন ক্ষেত্ৰতে তেনেকৈ কল্পনা চাওলা কি আছিলে এচন আছে মহাকাশ বিজ্ঞানী আছিলে ধৰি লওক কিৰণ বেদী পুলিচ কৰ্মী সেনেকৈ মানে নিজৰ নিজৰ কৰ্মক্ষেত্ৰত সকলোৱে নিজে নিজে আগবাঢ়ি গৈ আমাৰ ভাৰতৰ উন্নতিৰ ঘৰে মহিলাসকলে আগবাঢ়ি আহিছে আৰু তেওঁলোকে দেশখনৰ উন্নতিৰ পথত আগুৱাই লৈ গৈ আছে নাৰীক স্বাৱলম্বী কৰি গঢ়ি তুলিবলৈ আৰু তেওঁলোকৰ অন্তৰ সুপ্ত প্ৰতিভা বিকশিত কৰিবলৈ নাৰীসকলক লাগিব সামাজিক স্বীকৃতি আৰু সকলোৰে সহযোগিতা এই উদ্দেশ্য এই উদ্দেশ্যে দুহেজাৰ এক চনটো আন্তৰ্জাতিক নাৰী সবলীকৰণ আৰু সমমৰ্যদাৰ বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল ভাৰত চৰকাৰেও নাৰী সবলীকৰণৰ বিভিন্ন আঁচনি হাতত লৈ নাৰী হকে বিশেষভাৱে কাম কৰাৰ কিছুমান প্ৰতিষ্ঠান গঢ়ি তুলিছে এইবোৰৰ ভিতৰত সেইবোৰৰ ভিতৰত উত্তৰ পূব উন্নয়ন আৰু বিত্তীয় নিগম কেন্দ্ৰীয় সমাজ কল্যাণ পৰিষদ ৰাষ্ট্ৰীয় মহিলা আয়োগ আদিয়ে প্ৰধান এই সংস্থাসমূহে নাৰীৰ শিক্ষা বৃত্তিমূলক প্ৰশিক্ষণ আৰ্থসামাজিক উন্নয়নৰ আঁচনি আৰু নাৰীৰ অধিকাৰৰ প্ৰতি চকু ৰাখে ইন্দ্ৰিয়া মহিলা যোজনাই জিলা আৰু নিম্ন পৰ্যায়ৰ গোটসমূহক শক্তি প্ৰদান কৰি জীৱন্ত কৰি তুলিছে এই যোজনাই মহিলাসকলক চৰকাৰে আগবঢ়োৱা ঋণ আৰু অন্যান্য সা সুবিধাসমূহ গ্ৰহণ কৰি সেইবোৰৰ উপযুক্ত ব্যৱহাৰৰ বাবে পৰামৰ্শ আগবঢ়ায় এনে সুবিধা গ্ৰহণ কৰি অসমৰ চুকে কোণে অনেক আত্মসহায়ক গোট গঢ়ি উঠিছে আৰু মহিলাসকলৰ মাজত স্বাৱলম্বনৰ এক অভূতপূৰ্ব জাগৰণ সৃষ্টি কৰিছে চৰকাৰে আগবঢ়োৱা সা সুবিধা গ্ৰহণ কৰাৰ লগতে মহিলাসকলে মনস্তাস্তিক বাধা আঁতৰাই নিজৰ যোগ্যতা সম্পৰ্কে আত্ম সচেতন হোৱাটোৱেই তেওঁলোকৰ প্ৰাথমিক কৰ্তব্য কি কৈছে এই মহিলাসকলৰ সবলীকৰণৰ কাৰণে বা মহিলাসকল আগবাঢ়ি যাবৰ কাৰণে নাৰীক স্বাৰ স্বাৱলম্বী কৰি তুলিবলৈ আৰু তেওঁলোকৰ সুপ্ত প্ৰতিভা অন্তঃসুপ্তভাৱে ব্যৱহৃত কৰিবলৈ কি কৈছে নাৰীসকলক সামাজিক স্বীকৃতি সকলোৰে সহযোগিতা আমাৰ প্ৰয়োজনীয় হ'ব আৰু সেই সেইকাৰণে চৰকাৰে বিভিন্ন আঁচনিও গঠন লৈছিল আন্তৰ্জাতিক নাৰী সবলীকৰণ আৰু সমৰ্যাদা বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল কৈছে এইটো কি আন্তঃৰাষ্ট্ৰীয় হয় গোটেই বিশ্বৰ ক্ষেত্ৰতেই কি হয় দুহেজাৰ এক চনটো কি হৈছে আন্তৰ্জাতিক নাৰী সবলীকৰণ আৰু সমমৰ্যাদা বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল কৈছে দুহেজাৰ তোমাৰ যদি প্ৰশ্ন আহে ধৰি লওক এতিয়া দুহেজাৰ এক চনটো কি হিচাপে ঘোষণা কৰা হৈছে কি হ'ব বা নহ'লে আন্তৰ্জাতিক নাৰী সবলীকৰণ আৰু সমবৰ্যদাৰ বৰ্ষ হিচাপে কোনটো চৰণৰ ঘোষণা কোনটো চৰকাৰ ঘোষণা কৰিছে এতিয়া কি হ'ব দুহেজাৰ এক চনটো হ'ব তেনেকৈ ভাৰত চৰকাৰেও ভাৰত চৰকাৰৰ নাৰীসকলৰ মানে মহিলাসকলৰ উন্নয়নৰ কাৰণে বিভিন্ন আঁচনি হাতত লৈছে গৈছে এইবিলাক কিছুমান কিছুমান হওক কি হ'ব উত্তৰ পূব উন্নয়ন বিত্তীয় নিগম কেন্দ্ৰীয় সমাজ কল্যাণ পৰিষদ ৰাষ্ট্ৰীয় মহিলা আয়োগ আদিয়ে প্ৰধান তোমালোকৰ যি প্ৰশ্ন আহে যে কি ভাৰত চৰকাৰে মহিলাসকলৰ সবলীকৰণৰ কাৰণে বা উন্নতিৰ কাৰণে লোৱা আঁচনি কেইখনমানৰ নাম বা আঁচনি দুখন নাম লিখা তোমালোকৰ এইবিলাক লিখিব লাগিব কি হ'ব উত্তৰ পূব উন্নয়নৰ বিত্তীয় নিগম বা কেন্দ্ৰীয় সমাজ কল্যাণ পৰিষদ মহ ৰাষ্ট্ৰীয় মহিলা আয়োগ আদি তোমালোকে লিখিব পাৰা তাৰ উপৰিও কি কৈছে নাৰীসকল শিক্ষা বৃত্তিমূলক পৰি আঠুৱা সামাজিক উন্নয়ন আঁচনি আৰু নাৰী অধিকাৰ প্ৰতি চকু ৰাখে এই আঁচনিবিলাকে আৰু ইণ্ডিয়া মহিলা যোজনাই জিলা আৰু নিম্ন পৰ্যায়ৰ গোটসমূহ শক্তি প্ৰদান কৰি জীৱন্ত কৰি তুলি চাই গৈছে এই যোজনাসকলে চৰকাৰে আগবঢ়া ঋণ আৰু অন্যান্য সুবিধাসমূহ তেওঁলোকৰ উপযুক্তভাৱে পৰামৰ্শ আগবঢ়ায় আৰু এনে ঋণ গ্ৰহণৰ কি চৰি এনে সুবিধা গ্ৰহণ কৰি অসমৰ চুকে কোণে অনেক আম্মসহায়ক গোট গঢ়ি উঠিছে আৰু মহিলাসকলৰ মাজত স্বাৱলম্বনৰ এক অভূতপূৰ্ব জাগৰণ সৃষ্টি কৰিছে আমি দেখিছোৱেই বৰ্তমান সময়ত আম্মসহায়ক গোটবিলাক বা মহিলাসকলে গোট সৃষ্টি কৰি কৰ্মক্ষেত্ৰত কিমান আগবাঢ়ি গৈছে আমি দেখিছোঁ গতিকে সকলোৱে এই ক্ষেত্ৰত এই চৰকাৰেও অংশগ্ৰহণ কৰিছে মানুহবিলাকেও মহিলাসকলে আগবাঢ়ি আহিছে আৰু এনেকৈ যদি সকলো ক্ষেত্ৰত আগবাঢ়ি অহা যায় মহিলাসকলে যদি দেশৰ উন্নয়নৰ ক্ষেত্ৰত উন্নতিৰ কাৰণে যদি কৰ্ম কৰি যায় বা তেওঁলোকৰ কামবিলাক সকলো সমানে পুৰুষৰ মহিলাসকলে যে অভয় আমি দেশৰ উন্নতিৰ কাৰণে কাম কৰোঁ বা আৰ্থিক স্বাৱলম্বী কাম কৰোঁ তেতিয়াহ'লে আমাৰ দেশ নিশ্চয়কৈ উন্নতিৰ পথত আগুৱাই যাব হয়নে গতিকে আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ যিটো এই পথটো আছিলে প্ৰগতিৰ সোণালী বাদ সোণালী বাট এই লেচনটো পঢ়িলোঁ আৰু বুজিবলৈ চেষ্টা কৰিলোঁ আৰু ইয়াৰ পিছৰ ভিডিঅ'ত আমি তোমালোকে এই যিবিলাক প্ৰশ্ন উত্তৰ আছে সেইবিলাকৰ পৰা আলোচনা কৰিম আৰু আগৰ ভিডিঅ'বিলাকত তোমালোকে চোৱা নাই সেইবিলাকো সুন্দৰকৈ আমি প্ৰতিটো পাঠৰ আলোচনা লগতে তাৰ প্ৰশ্ন উত্তৰ বিষয়েও দিয়া আছে তোমালোকে যদি চোৱা নাই তাৰ লিংক এইটো ডিছক্ৰিপশ্যন দিয়াটো তাত গৈ তোমালোকে চাব পাৰা আৰু লগতে এই ভিডিঅ'টোৰ পৰা তোমালোকে যদি অলপ হেল্প হৈছে বুলি ভাবিছা বুজি পাই নহ'লে এটা লাইক কৰিবা আৰু তোমালোকে কিবা বুজাত যদি অসুবিধা হৈছে বা যিকোনো তোমালোকৰ যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট চেকত কমেণ্ট কৰিব পাৰা মই সেইবিলাক চাই নিশ্চয় আমি নেক্সট ভিডিঅ'ত আকৌ আমি আৰু সুন্দৰকৈ তেতিয়া আলোচনা কৰিব পাৰিম ঠিক আছে আৰু লগতে তোমালোকে যদি কোনোবা নতুনকৈ আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰা নহয় ছাব ছাবসক্ৰাইব কৰি ল'বা থেংক ইউ ফৰ ৱাচিং